everyone, welcome back to my channel. My pranam, I am from Hokolu Kem Roy Native Blog. Kole punor ebar swagatam janaisu. Aji guar amar ditiyo tu din. Eti ami ulaisu aru jabole imani gorom noy mane amar akhomor June July jitu gorom ekdom tenikua goromi lagise bahut besi gorom hoy. Eti ami ulaisu ami actually scooty ride kora kotha asle kintu gorom dekhi bole ami scooty ride nokorilo ineu iyat bahut sunburn hoy. Eti sekarone ekhon ami taxi loi lolo. Driver jone amak north pole jita jita famous spot ase hekdal loi jabo jiman pare. Eti ami heisu wax museum loi. এই মিউজিয়ামটো টিকেট এন্ট্রি কৰি পেলাই আমি ভিতৰলে সোমাই আহিছো ভিতৰলে সোমাই আহি দেখিলো হলিউড বলিউডৰ বহুখিনি সুপারস্টাৰ এনেদৰে মমৰ প্ৰতিমূৰ্তি আছে দেখিছে একদম আপোনালোকে ওচৰৰ পৰা চালে ধৰিব নোৱাৰে একদম পুৰা ৰিয়েল নিচিনা লাগে ওচৰলৈ আহিলে Museum pa ulai bahut gorom thile etia naikol pani khai lisu etia ami jam dolphin point lo etia ami dolphin viewpoint sabo karone moto dichilo lo apole life jacket pinleise aro sob komote dolphin tu dekha na jay kintu he a dikisane kom manke ulaise aro kintu jete boat khon usore jay tetia dolphin tu naikie hoi jay kintu কমানকে হলো ডলফিনটো দেখিলো কিন্তু আপোনালোকে দেখাব নোৱাইলো ভালকৈ আৰু এইখন হৈছে আৰব সাগৰ কারণ জিকি নহক ডলফিনটো অলপকে হলো দেখিলো এতিয়া আমি গৈ আছো আকুয়াটা ফোর্ট আপোনকে দেখিছে সিনেমা শুটিং ইয়াত লয় বলিউডৰ প্ৰাইকনিং সিনেমা শুটিং ইয়াত লয় দিলচাতা হ ইয়াতে লৈছে দিলচাতা যখন মুভি ইয়াতে শুটিং লৈছিলে এখন এটো এটা ফেমাস স্পট হয় ইয়াত ফটো মাৰি পেলাই এতিয়া আমি আগতে ফটোবোৰ ওলাই পেলাই এতিয়া আমি আহিছো কেণ্ডেলিম বিচলৈ কোৱা হয় কেণ্ডেলিম বীচখন বহুত ধুনীয়া হয় সঁচাকৈ সোমাই পেলাই ভাল লাগিছে বহুতে এটা সুন্দৰ পৰিৱেশ ইমান ভাল লাগিছে ইয়াত থাকিলে আপোনালোকে সঁচাকৈ কৈছোঁ যাবলৈকে মন নাযাব আৰু দিনটো ইমান ঘূৰি ফুৰিছোঁ ইমান অলপ ঘূৰি ফুৰিছোঁ যদি সেইটো ফিল হোৱাই নাই সঁচাকৈ ইয়াৰ মানুহবিলাক বহুতে এনাৰ্জেটিক আৰু ময়ো বহুত এনাৰ্জেটিক হৈ গৈছোঁ ইয়ালৈ আহিছিলে আৰু এয়া দেখিছোঁ বীচত সকলোবিলাকে পুরো এনজয় করে আছে কিন্তু আমি আর বেশি সময় নকরো কারণ আমি বেলেগ জায়গালে যাব লাগবে এটা আমি আহিছো চাপরা ফোর্টর নাম আপনাকে শুনিছে দেখিলে গম পাব যদি শুনা নাই এটো এটা ফেমাস স্পটে হয় ইয়াতো বলিউডৰ কেইবাখনো মুভি শ্বুটিং লওয়া হয়েছে আপনাদের দেখিলে গমে পাব স্পটটো আর স্পটলে গৈ থাকলে আপনাদের দেখব একদম পৰফেক্ট
বিভিন্ন ধৰণৰ ষ্টল বহিছে, এয়া দেখিছেনে, কাপোৰ ষ্টল, জুৱেলাৰী ষ্টল, খুব ধুনীয়া ধুনীয়া ষ্টল বহিছে, আৰু কিছুমান সজাই থোৱা শ্ব' পিচ। মই ইয়াৰে কিছুমান সৰু সৰু বস্তু লৈছোঁ, পিছত দেখাম বাৰু ঘৰ গৈ পেলাই। সেইটো খুবেই মৰম লাগিছে, আৰু দামবিলাকো বেছি বুলিও ক'ব নোৱাৰে, ৰিজনেবলেই হয়। আপোনালোকে আহিলে ইয়াৰ পৰা ল'ব পাৰে। আৰু এতিয়া আমি এই স্পটটোত আহি পাইছোঁহি, আৰু ইয়াত মৰা এইখন ফটো, আৰু তলত এখন বীচ হয়, আৰু বীচখনৰ নাম হৈছে বাগাটোৰ বীচ। আৰু এই স্পটটোৰ পৰা বাগাটোৰ বীচখন পূৰা ধুনীয়াকৈ ওলাই থকা। এতিয়া আমি বাগাটোৰ বীচলৈকে আহিছোঁ। এতিয়া অলপমান আমি দুয়োজনে পূৰা ফটো কৰিলোঁ। হেই গাইজ, আজি গোৱাৰ দ্বিতীয়টো দিন ইমানেই, মোৰ ভিডিঅ'টো ইমানতে সামৰিব লাগিব। অলৰেডি মোৰ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ গ'ল, উপায় নাই, বহুতখিনি কভাৰ কৰিবলগীয়া হৈছে, কাৰণ আমি আজি এটা দিনতে বহুত চেকআপ কৰিলোঁ, সেইকাৰণে আপোনালোকক অকণমান অকণমানকৈ হ'লেও দেখালোঁ। আজি ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। আকৌ লগ পাম কাইলৈ। চ' ষ্টে ছেফ, ষ্টে হেল্ডি, বাই বাই।